পাছৰ আদিত্য হোন্ডা শ্ব'ৰুমত আহিল হোন্ডাৰ অতি শেহতীয়া আৰ্হিৰ চাবিবিহীন বাইক। মঙলবাৰে সন্ধিয়া এক জাকজমকীয়া অনুষ্ঠানত বাইক মুকলি কৰে অভিনেত্ৰী শিল্পী শিখা আৰু পাঞ্জাব নেশ্যনেল বেংকৰ পাত্ৰীঘাট শাখাৰ পৰিচালক অৰুণ পণ্ডিতে। চিপাছাৰৰ চিৰাখোৱাপাৰাত অৱস্থিত আদিত্য হোন্ডাৰ শ্ব'ৰুম তথা ডিলাৰত গ্ৰাহকৰ বাবে মুকলি কৰা হয় দুখনকৈ অত্যাধুনিক হোন্ডাৰ শেহতীয়া আৰ্হিৰ সুদৃশ্য দুখনকৈ বাইক। একাংশ স্থানীয় লোকৰ উপস্থিতিত বাইক মুকলিৰ পিছতে আয়োজন কৰা হয় সাংস্কৃতিক অনুষ্ঠানৰ, য'ত গীত পৰিৱেশন কৰে কণ্ঠশিল্পী মৃদু পৱন নাথ আৰু ভাস্বতী প্ৰিয়মে। নিউজ ডেস্ক ৰিপৰ্ট, সংগত ডিজিটেল। হয়, মই আজি এই চিপাঝাৰত আদিত্য হোন্ডা অনুষ্ঠানটোৰ পৰা আপোনালোকক সম্ভাষণ জনাইছোঁ। ইয়াতে আজি আমি এখন হোন্ডাৰ তৰফৰ পৰা আগবঢ়োৱা ডিঅ' 125 চিচিৰ স্কুটি এখন ইয়াতে আমি লঞ্চ কৰিছোঁ। তাৰ লগতে এই গাড়ীখনৰ বিষয়ে মই কিছু ক'ব বিচাৰিছোঁ। এই গাড়ীখনত অত্যাধুনিক সা সুবিধাৰ লগতে সুন্দৰ মাইলেজ আৰু তাৰ লগতে দেখাত অতি আকৰ্ষণীয় হৈছে। এই ডিঅ' গাড়ীখন আপোনালোকে দুটা ভাৰ্চনত উপলব্ধ হ'ব ল'ব পাৰিব। এটা হ'ল স্মাৰ্ট আৰু এটা হ'ল নৰ্মেল। স্মাৰ্ট মানে আপুনি কিলেছ। ইণ্ডিয়াত হুণ্ডাই অকল ওলাইছে স্মাৰ্ট স্কুটি উইদাউট কি, অৰ্থাৎ কি অবিহনে এই স্কুটিকেইখন ধুনীয়াকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব অতি সহজতে। আৰু মাইলেজৰ তৰফৰ পৰাও এই গাড়ীকেইখনে 1 লিটাৰত মিনিমাম 45-50 কিলোমিটাৰ মাইলেজ দিব। গতিকে নিশ্চয় আপোনালোকে সুখী হ'ব। আৰু এই আমাৰ আদিত্য হোন্ডা ডিলাৰটো চিপাঝাৰৰ পুলিচ ষ্টেচনৰ একেবাৰে নিকটৱৰ্তী। আপোনালোকে আহক, আমি সদায় যিবিলাক গ্ৰাহক আছে সকলো গ্ৰাহকলৈকে বিভিন্ন ধৰণৰ পুৰস্কাৰ, বিভিন্ন ধৰণৰ সা সুবিধা আৰু বিভিন্ন ধৰণৰ লটাৰী অনুষ্ঠিত কৰি থাকোঁ। তাৰ লগতে অত্যন্ত কম ডাউন পে'মেণ্টত মাত্ৰ 5,999 টকাত আপোনালোকে ইয়াৰ পৰা এখন আটক ধুনীয়া আপোনালোকৰ মন পচন্দৰ স্কুটি এখন লৈ যাব পাৰিব। কিলেজ হিচাপে এইখনে প্ৰথম। ইয়াতে আগতে এনেকুৱা ইণ্ডিয়াত স্কুটিৰ বিভাগত পেট্ৰল চালিত কিলেজ স্কুটি নাছিল, এইখনে প্ৰথম ওলাইছে হোন্ডা। খুব ভাল লাগিছে আজি ইয়াত থাকি। আচলতে দৰং জিলাৰ চিপাঝাৰখন এখন খুব জনা ঠাই আৰু, সকলোৱে জানেই চিপাঝাৰৰ বিষয়ে, এবাৰ হ'লেও শুনিছে। তাতে আদিত্য হোন্ডাৰ নিচিনা এটা ডিলাৰ আছে আৰু খুব ধুনীয়া এখন গাড়ী, যিখন ডিঅ' 125 চিচিৰ লঞ্চ কৰিছে আজি। খুব ভাল গাড়ী, দুটা মডেলত আহিছে, এটা নৰ্মেল মডেল আৰু এটা স্মাৰ্ট মডেল। গতিকে মহিলাসকলৰ কাৰণেও খুব ভাল, সুখবৰ আৰু। গতিকে ইমান ইজি ইউজ কৰিবৰ কাৰণে সকলোৱে আহক, এবাৰ এটলিষ্ট আপোনালোকেতো ট্ৰাই কৰি চাবই লাগে কেনেকুৱা লাগিব চলাই। থেংক ইউ।